কিছুদিনৰ পৰা সকলোতে চৰ্চাত থকা কৰিশ্মা নাথৰ কথা নজনা হয়তো কোনো লোকেই নাই, কিন্তু হঠাৎ নাগাৰা নাম সংঘই ল'লে এটি বিশেষ সিদ্ধান্ত। কিয় এঘৰীয়া কৰিলে কৰিশ্মা নাথক, আৰু এই বিষয়ে কৰিশ্মা নাথে কি বুলি ক'লে সকলো দেখুৱাই আছোঁ আজিৰ নতুন ভিডিঅ'টোত। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ ঋষি এনাবি চেনেলৰ এটা নতুন ভিডিঅ'লৈ। কোন দুখী নহয় এই বিষয়ে আপোনালোকৰ মতামত আমাৰ কমেণ্ট বক্সত আপোনালোকে জনাব বুলি আমি আশা কৰিলোঁ। এতিয়া চাওঁ আহক নাগাৰা নাম সংঘৰ সিদ্ধান্ত সন্দৰ্ভত কৰিশ্মা নাথে কি বুলি ক'লে। মই একো জনোৱা নাই আৰু সংঘৰ মিটিং হৈছে মোক মতা নাই। এখন সংঘৰ মিটিঙত মাতিছিলে আপোনাৰ, আমাৰ সংঘৰ মিটিং নহয়, এইখন দৰঙী খোলা কৃষ্টিৰ চিপাচাৰৰ। কিন্তু মোৰো অসুবিধা আছিলে, নামো আছিলে আৰু এইকেইদিন তো নাম আছে গমে পাইছে আপোনালোকে, সেইকাৰণে যাব পৰা নাছিলোঁ। কিন্তু এই সংঘৰ মিটিঙত মোক মতাও নাই, বা এতিয়ালৈ কি সিদ্ধান্ত লৈছে মোক বিতংভাৱে কোনো জনোৱা নাই। এতিয়া যদিও সংঘই বহিষ্কাৰ কৰে সেইটো মানিবই লাগিব, কাৰণ তেওঁলোকেও এটা যদি সিদ্ধান্ত লৈছে। কিন্তু এতিয়া ৰাইজে জানিব ৰাইজে কি কৰে, ৰাইজে যদি নাম মাতে কাৰণ নাম গাব পাৰিম, কাৰণ ৰাইজেতো নামবিলাক মাতে। ৰাইজে যদি নাম মাতে নিশ্চয় নাম গাব পাৰিম, আৰু ৰাইজে যদি নাম নাপাতে তেতিয়াহ'লে ঘৰত থাকিব। ময়ো ক্ষমা খুজিম, মোৰ কথা নাই, মই কথা হ'লে ভৰিতে ধৰিম, মোৰ কথা নাই। কিন্তু যদি তেওঁলোকেও যদি অকল সংবিধানখন কৰিশ্মাৰ কাৰণে নহয় সকলোৰে বাবে সমান, গতিকে যদি সকলোৰে বাবে সমান হয় সংবিধানখন, সকলো পাঠকৰ বাবে যদি নিয়মাৱলীখন আছে তেতিয়াহ'লে সকলোৱে ক্ষমা খোজক, ময়ো ক্ষমা খোজক।